হেল্ল' ফ্ৰেণ্ডছ, সকলোকে সুভাজী খাদ্য চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু খুবেই ইম্পৰ্টেণ্ট আপডেট, যিসকল আছিলে আই টি আই কৰিম বুলি ভাবিছে, কিয়নো আই টি আই আছামৰ আজি ৰেংক জেনেৰেট হোৱাৰ কথা আছিলে। গোটেই দিনটো যিসকল আছিলে এপ্লাই কৰিছিলে তেখেতসকলে ৱেইট কৰি আছিলে, আৰু বহুতে লগ ইন কৰিব আছিলে, আৰু কাৰোবাৰ প্ৰব্লেম হৈছিলে, লগ ইন ছাৰ্ভাৰ ডাউন হৈছিলে, কাৰণে সেইটো কাৰণে বহুতৰে প্ৰব্লেম হৈছিলে। আৰু বহুতে ইনষ্টাগ্ৰাম আৰু কমেণ্টছত সুধি আছিলে কেতিয়া ওলাব, আৰু অৱশেষতে ৰেংক ওলাই গৈছে। যিহেতু ৰেংকসমূহ কেনেকৈ চেক কৰিব পাৰিবা এইটো ভিডিঅ' গম পাবৰ কাৰণে সকলোকে চাবা, স্কিপ নকৰিবা। আৰু আকৌ এবাৰ মই কৈ দিছোঁ, যিসকল ল'ৰা ছোৱালীকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবা, বেল আইকনটো প্ৰেছ কৰি থোৱা যাতে সময়মতে আপডেটবোৰ পাই থাকা। সময়মতে আপডেটবোৰ পাই থাকিলে তোমালোকৰ সুবিধা হ'ব, সেইটো কাৰণে মই কৈছোঁ। আৰু দেৰি নকৰি ভিতৰত আৰম্ভ কৰিছোঁ। প্ৰথমে তোমালোকে আছাম আই টি আই যিটো অফিচিয়েল ৱেবছাইট আছে, আই টি আই আছাম ডট এন আই চি, তাত লগ আহি যাবা। আহি পিনে তোমালোকে ক্লিক হেয়াৰটো এপ্লাই বুলি আছে তোমালোকৰ এডমিশ্যন, তাত তোমালোকে ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত অ'কে কৰিবা। অ'কে কৰাৰ পিছত তোমালোকে অকণমান দেৰি ৰখিবা। তাত তোমালোকে দেখিছা এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড তোমালোকৰ বিচৰা হ'ব, আৰু ছিকিউৰিটি পিনটো যি ইয়াত আছে শ্ব' কৰিব, সেই ছিকিউৰিটি পিনটোত ভৰাই পিনে চাইন ইন কৰিব লাগিব। আৰু ছিকিউৰিটি পিনটো যদি তোমালোকৰ বুজাত অলপ দেখাত অলপ প্ৰব্লেম হয়, কেতিয়াবা প্ৰব্লেম হয়, সংখ্যাবোৰ অলপ ওল্টা পোল্টাকৈ থাকে, তেতিয়া তোমালোকে ইয়াত তোমালোকে চেঞ্জ কৰাৰ অপশ্যন আছে। তোমালোকে শুদ্ধকৈ নিজৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডৰ ছিকিউৰিটি পিনটো ভৰাই পিনে চাইন ইন কৰি ল'ব লাগিব প্ৰথম অৱস্থাত। মই প্ৰথমতে বহাই লৈছোঁ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড তোমালোকে বহাই ল'বা তোমালোকে নিজৰ, তাৰপিছত চাইন ইনত ক্লিক কৰি দিবা। তাৰপৰা লডিং হ'ব অন্য এখন পেজত। তোমালোকে যিহেতু অ' টি পিসমূহ তোমালোকৰ মোবাইলত নহ'লে জিমেইলত যোৱা হ'ব, এনেকৈ তোমাৰ ৰেজিষ্টাৰ্ড ইমেইল আই ডি আৰু ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ, তোমালোকে যিটো মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰিছিলা আই টি আই ৰেজিষ্ট্ৰেশ্যন কৰোঁতে, সেই নম্বৰটোলৈ তোমালোকৰ অ' টি পি যাব। নহ'লে যিটো নম্বৰ তোমাৰ ইমেইল আই ডি তোমালোকে ৰেজিষ্টাৰ দিছিলা, সেই ইমেইল আই ডিটোলৈ তোমালোকৰ অ' টি পি যাব। তোমালোকে দুটাৰ ভিতৰত কোনোবা এটা চইচ কৰিলে হৈ যাব। মই ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো ক্লিক কৰি দিছোঁ। মই অ' টি পিটো এনেকৈ ক্লিক কৰি দিছোঁ। এতিয়া ইয়াত যি মোবাইল নম্বৰটো, এই নম্বৰটোত আহিছে এণ্টাৰ অ' টি পি। ইয়াত অ' টি পিটো কৰি পিনে তোমালোকে লগ ইন কৰিব লাগিব। যদি অ' টি পি নাহে তাৰ ৰিচেণ্ট অ' টি পি, নহ'লে চেঞ্জ অ' টি পি টাইপ কৰিব পাৰা। তাৰপিছত যেতিয়া লগ ইন কৰা হ'ব, লগ ইন কৰাৰ লগে লগে অন্য এখন পেজ হ'ব, তোমালোকে আই টি আই লগ ইন হৈ যাবা। তোমালোকে থাকিব পাৰিবা তাত। তোমালোকে দেখিছা কেণ্ডিডেট প্ৰফাইল, এভেইলেবল চইচ, চইচ ফিল্ডিং, চিট এলটমেণ্ট ৰিজাল্ট, প্ৰিণ্ট প্ৰিণ্ট আউট, ডকুমেণ্ট ভেৰিফিকেশ্যন যেতিয়া তোমালোকে কৰিছিলা, তেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন ডেটাখন ডাউনলোড কৰিব পাৰিবা। লগতে ভিউ ডাউনলোড ডেটা আছে, তোমালোকে মোবাইল নম্বৰ ভেৰিফাই, ইমেইল আই ডি ভেৰিফাই, তেনেকৈ তোমালোকে দেখিব পোৱা যাব। লগতে তোমালোকে যেতিয়া অহাকালি যেতিয়া তোমালোকে কাউন্সেলিং কৰিবা, তোমালোকে কেইটা কাউন্সেলৰ তোমালোকে ফিল চইচ কেইটা কৰিছা, আনফিল কেইটা কৰিছা, চইচ লক কেইটা কৰিছা, সম্পূৰ্ণ ডিটেইলছ ইয়াত ওলাই থাকিব। তো মেইন কথাটো হৈছে আজি তোমালোকৰ ৰেংকসমূহ ক'ত ডাউনলোড কৰিব পাৰিবা। ৰেংকসমূহৰ বিষয়ে তোমালোকে চাবলৈ হ'লে অলপ ওপৰলৈ আহিব লাগিব। তাত তোমালোকে কেণ্ডিডেট প্ৰফাইলত ক্লিক কৰিব লাগিব। কেণ্ডিডেট প্ৰফাইলত ক্লিক কৰাৰ লগে লগে অন্য এখন পেজ অ'পেন হ'ব, তাত তোমালোকে চাব পাৰিবা। তললৈ স্ক্ৰল ডাউন কৰিবা, স্ক্ৰল ডাউন কৰি অলপ তললৈ গৈ যাবা, গৈ গৈ অলপ তললৈ গৈ পিনে যাব লাগিব। ক্ষমা কৰিব, মনটো বেছি তললৈ গুচি গৈছোঁ। তাত তোমালোকে দেখিব পাইছা ৰেংক ডিটেইলছ বুলি এটা অপশ্যন আছে, তোমালোকে 10th ৰেংক। এই ল'ৰাজনে মই যিজনৰ চেক কৰিছোঁ, তেখেতৰ ৰেংক হৈছে 19,792, অৰ্থাৎ তেখেতে ইমানটো ৰেংক কৰিছে। তোমালোকেও তেনেকৈ নিজৰ ৰেংকসমূহ চেক কৰিব পাৰা। তোমালোকে যেনেকৈ মই দেখালোঁ, তোমালোকে প্ৰথমতে নিজৰ যিটো কেণ্ডিডেট প্ৰফাইলৰ আছে তাত তোমালোকে ক্লিক কৰিবা। কেণ্ডিডেট প্ৰফাইলত ক্লিক কৰাৰ লগে লগে তোমালোকৰ কেণ্ডিডেট প্ৰফাইলখন ওলাই যাব। কেণ্ডিডেট প্ৰফাইলখন ওলোৱাৰ পিছত তোমালোকে অলপ তলে স্ক্ৰল ডাউন কৰিলে তোমালোকে দেখিব পাৰা 10th ৰেংক ডিটেইলছ বুলি থাকিব। তাত তোমালোকৰ ৰেংকসমূহ থাকিব, আৰু তোমালোকৰ ৰেংকসমূহ মোক কমেণ্টছত জনাবা। আৰু যদি কিবা অসুবিধা পাইছা তেনেহ'লে মোক কমেণ্টছত নহ'লে ইনষ্টাগ্ৰাম আইডিত মেছেজ কৰিব পাৰিবা। তো ভিডিওটো ইমানেই আছিলে। যদি চাই ভাল পাইছা লাইক কমেণ্ট আৰু লগৰসকলক শ্বেয়াৰ কৰি দিবা, আৰু ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিবা, কাৰণ সম্পূৰ্ণ আপডেট তোমালোকে সময়মতে আৰু সকলোকে আগত পাবা।